হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। নমস্কাৰ, মই লক্ষী বৰা। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এতিয়া ওলাই আছোঁ, দেখিছে নহয়, এতিয়া এয়া ওলাই কৰি ল'লোঁ মই। ওচৰতে, ওচৰ নহয়, অলপমান আঁতৰতে বিয়া এখন আছে, তাকে আমগুৰিত। আমি তাতে এতিয়া বিয়া খাবলৈ যাওঁ, তাকে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ এতিয়াই। এতিয়া এয়া মই ওলাই কৰি ল'লোঁ। সেয়া দেখিছে নহয় কেনেকুৱা লাগিছে, অকণমান কমেণ্টত জনাব। আৰু এতিয়া আমি গৈ থাকোঁ বোলক, আৰু বিয়াঘৰত অকণমান পাৰিলে দেখাম। বেছি মানুহ থাকিলে ভিডিঅ'টো কৰিবলৈও লাজ লাগে, তথাপিতো পাৰিলে অকণমান দেখাই যাম, আপোনালোকে চাই যাব। এইটো ট্ৰেইনলৈ হ'লে তুলিলে যায় তুলি। এতিয়া আমি আমগুৰি পামগৈ, পামগৈ মানে পালোহি আৰু, আমগুৰি সোমালোঁ। এতিয়া এই আমগুৰিত বজাৰ কৰি লৈছোঁ, তাৰপিছত বজাৰ মানে কি আৰু, গিফ্ট লৈ লৈছোঁ। তাৰপিছত এতিয়া গৈ থাকিম বিয়াৰ ঘৰলৈ, পালোহি আৰু, বেছি দূৰ নাই। ইয়াৰ পৰা আৰু অকণমান 5 মিনিটমান গ'লে পাম, চাই যাব আপোনালোকে। যাই আমগুৰি ষ্টেচন, এইফালে সোমাওঁ আৰু বিয়াঘৰ। এইয়া গাড়ী লাগি আছে, এতিয়া আমি পাইছোঁহি বিয়াঘৰ, নামি লৈছোঁ। ফটো মৰাত ব্যস্ত, আমিও ফটো মাৰি আছোঁ, সিহঁতিও, আমি এতিয়া ফটো মাৰি আছোঁ। দাইল নালাগে, চব্জি অলপ দি দিয়া, ভাত ভাত অকণমান দিয়া। চিলি পিচ, এইফালে কি দিছে, মাছ, পনীৰ। ইয়াতে খাব লৈছোঁ ভাত, আমি ইয়াতে খাই লওঁ, ভাতটো আগে খাই লওঁ, তাৰপিছত বাহিৰত অকণমান দেখাম, চাই যাব। ইয়াতে এইবোৰ মানুহ দেখাই দিছোঁ অকণমান, আপোনাক দেখাই দিম নেকি। এওঁ এইফালে খাই আছে আৰু এইফালে মানুহ চিলি পিচ মাছ খাইছে নি, আৰু এইফালে বুঢ়া মানুহ। এতিয়া আমি এইফালে পুৰা খোৱাত লাগি আছোঁ, মোৰ খাই আছে, মোৰ খাই আছোঁ। এতিয়া আমি ভাত পানী খালোঁ, মেলিলোঁ, খাই বৈ এতিয়া ইয়াতে পঢ়ি আছোঁ। মই ইয়াতে
এতিয়া আমি যাওঁ আৰু আমি বিয়াসোপাৰলৈ আহিলোঁ। এফালে মানুহ আহি আছে গৈ আছে, আমি এতিয়া খালোঁ মেলিলোঁ, এতিয়া ঘৰলৈ যাওঁগৈ। এতিয়া আমি বিয়া খাই আহিলোঁ, ঘৰ আহি পালোহি, আৰু আজিৰ ভিডিঅ'টো আমি ইয়াতে সামৰি মাৰিছোঁ। যদিহে ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন কৰিব আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰিব।